নমস্কাৰ, এয়া দেখিছে নহয় আজি ৰাতিপুৱাই আমাৰ ঘৰত আলহী আহি ওলাইছেহি আৰু ইফালে গুণগুণৰ ফূৰ্তি বা একক পায়। আলহী মানে বেলেগ নহয়, মোৰ বা আৰু বাৰ ছোৱালীজনী আহিছে। বিয়া হোৱা 4 বছৰে হ'ল, কিন্তু আজিলৈ তাহাঁতি আমাৰ ঘৰলৈ আহি পোৱা নাছিল। সেইকাৰণে এইবাৰ য়াজবী মানে মোৰ ভাগিনীজনীক পৰীক্ষা দিয়াই উঠি আমাৰ ঘৰলৈ আহিছে আৰু ইপিনে আমি এঠাইলৈ যাবলৈ ওলাইছোঁ। আৰু গুণগুণক দেখিছে নহয় মই নাযাম বুলি তাই মোৰ কাৰণে চেণ্ডেলযোৰো আনি দিছে। কলৈ যাম মই নেক্সট এটা মিনি ব্লগত দেখুৱাম আপোনালোকক, কিন্তু এতিয়া দৌৰা দৌৰিকৈ তলা মাৰি তললৈ নামি আহিছোঁ কাৰণ কেব বুক কৰিছিলোঁ, অলৰেডি আহি পাইছে কেবখনো। আৰু যিহেতু আজি ৰবিবাৰ, ৰাস্তাত ট্ৰাফিকটো কমকৈ পাম বুলি ভাবি আজি এনেকৈ ওলাই দিছোঁ আমি গোটেইকেইটাই। আৰু ইফালে গুণগুণ তাইৰ আত্মাকৰ লগত বহিছে। আত্মা মানে মিচিঙত আত্মা বুলি কয়, যিটো অসমীয়াত জেঠাই বা বৰমাকো কিন্তু মিচিঙত আত্মা বুলিয়েই কয়। আৰু ইফালে য়াজবী আৰু ইফালে আমাৰ মেইন মানুহজনী দেই গুণগুণ পুৰা ৰেডি হৈ গৈ আছে।